Rahul Gandhi tibro kotai kho BJP bidhayika Suman Haripriya. Rahul Gandhi hori nam lobole abban bidhayika Sumanor. Hari Krishna Hari Ram gai monor ahanti dur korok buli kotai kho BJP bidhayika goraki. ভাল লাগে কারণ আগতে আমি বহুত সময় অতিবাহিত কৰিছিলোঁ বহুত সময় থাকিছিলোঁ ঘূৰিছিলোঁ যে হরে কৃষ্ণ হরে রাম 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 হরে হরে গাই গাই ঘূৰিছিলোঁ কিন্তু এতিয়া আজি অকমান সময় কম হল কিন্তু তথাপি ভাল লাগিছে রাধা কৃষ্ণৰ জীৱন্ত যেন অনুভৱ হৈছে ৰাজ্যৰ যিখিনি অভাৱ অভিযোগ সেইখিনিতো আমি কৰিয়ে আছোঁ আৰু অসমৰ অভাৱ অভিযোগ আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয়েও কৰি আছে গতিকে আজি এই অৱসৰতে মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰো খুব শান্তি সমৃদ্ধি কামনা কৰিলোঁ বহাগ বিহুৰ প্ৰাক্ষণত গামোচা বিতৰ্ক বাংলা সাহিত্য সভাৰ ৰাজ্যিক সন্মিলনৰ সৃষ্টি হৈছে গামোচা বিতৰ্কৰ অসমীয়া আৰু বাংলা গামোচা জোৰা দি প্ৰস্তুত কৰিছে এখন বিশেষ বস্ত্ৰ যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইপিনে গামোচাখনক ব্ৰহ্মপুত্ৰ বৰাকৰ ঐক্যতা আখ্যা দিছে বাংলা সাহিত্য সভাৰ বিষয়ববীয়াই গামোচাখনলৈ একো বিতৰ্ক কৰাৰ কাৰণ নাই বুলি মন্তব্য দিলে বাংলা সাহিত্য সভাই উল্লেখযোগ্য যে মহানগৰী বৰিপাৰাৰ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ আছে বাংলা সাহিত্য সভাৰ প্ৰথম ৰাজ্যিক প্ৰতিনিধি সন্মিলন শনিবাৰে অনুষ্ঠিত প্ৰথম দিনাৰ কাৰ্যক্ৰম অংশগ্ৰহণ কৰিছিল শিক্ষামন্ত্ৰী অনুজ পেগুৱে উপস্থিত আছিল অসমৰ শিক্ষা উপদেষ্টা ডক্টৰ ননিগোপাল মহন্ত অসম সাহিত্য সভাৰ সভাপতি সূৰ্যকান্ত হাজৰিকাকে আদি কৰি বহু গণ্য মান্য ব্যক্তি মন্ত্ৰীসহ আটাই গ্ৰহণ কৰিছিল এই দুই ৰূপী গামোচাখন আমি দুয়োটা উপত্যকাক আমি সমন্বয় যিটো আনিব বিচাৰিছোঁ বাংলা সাহিত্য সভাৰ পৰা সেইটো কিন্তু বৰঞ্চ মানে সকলোৱে সমৰ্থন কৰিব লাগে আমি যদি অসমীয়া হিচাপে থাকিব লাগে আমি হিন্দু হিচাপে সনাতনী ধৰ্ম মানে বিশ্বাস কৰা মানুহ হিচাপে যদি আমি থাকিব লাগে তেতিয়াহ'লে কিন্তু বঙালী ভাষী অসমীয়া ভাষী সকলোৱে মিলি মৰম প্ৰীতিৰে আমি থাকিব লাগিব আৰু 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 সেইটো মেছেজটো আজি বাংলা সাহিত্য সভাই দিছে স্বয়ং তেখেতে যেতিয়া ডিঙিটো লৈছে আৰু হাততো আছে ইয়াতকৈ আনন্দৰ কথা কি গতিকে এইটো আমাৰ নতুন নহয় আমি কিন্তু গ্ৰহণহে কৰিছোঁ আমি নিজে কিন্তু উদ্ভাৱন কৰা নাই কেৱল আমি ভাবিছোঁ সম্প্ৰীতিটো একেলগে হ'ব সকলোৱে কেৱল বিচ্ছেদ কৰে কাটি পেলাইছ আমিতো জুৰিব লাগিব আৰু এই মুহূৰ্তত আমি অন্য খবৰৰ মাজলৈ আহিম প্ৰধানমন্ত্ৰী মোদীৰ 99 সংখ্যক মন কী বাত অনুষ্ঠান অনুষ্ঠিত হৈছে